गावे गावे एतिया एनेकुए साइकिल लई घुरी फुरे एउ लोके गोलाघाट जिलार धनश्री महकुमार एकांश स्वास्थ्य सचेतन युवकर विनम्र प्रयास जिमर विकल्प एतिया साइकिल कोविड महामारी आनी दिया स्थबिरता प्राय परिवेशर मजत व्यायामगार जिमलै जोवार सुविधा नाय आरु सेइबाबे एतिया साइक्लिंगे शरीर धरि रखार एक माध्यम एउलोकर बाबे आसलते युव प्रजन्मर जनप्रिय कंठशिल्पी आचुर्य बरपात्र आरु धनश्री महकुमार महकुमा आरक्षी विषया प्राञ्जल बरार नेतृत्वत गढ़ि उठिल धनश्री साइक्लिंग क्लाब आरु तार पिछते दैनिक एउलोके साइकेल चलाय त्रिशर परा पैंत्रिश किलोमीटर पर्यन्त समग्र पृथिवीये कान्दिछे करोनार कारणे आरु तार परिप्रेक्षितत समग्र ए लकडाउन अवस्थात आमाक बहुत कथाय शिकाय गल आमि दैनिक जोगाभ्यास करिब लागिब नहले शारीरिक ब्यायाम करिब लागिब आमि आजि बाछि लैछो साइकेल आमि आगते साइकेल चलाइछिलु माजते गेप होइ गल এটা সাইকেল আমি দৈনিক পঁচিশৰ পৰা ত্ৰিশ কিলোমিটাৰ ভিতৰত দৈনিক আমি চলাইছোঁ চাইকেল চালনাৰ মাজেদিয়ে শাৰীৰিক অনুশীলন আৰু এওঁলোকৰ বাৰ্তা চাইকেল চলায়ো শৰীৰ ধৰি ৰাখিব পাৰি পজিটিভ এটা আমি হেৰিয়াত আগবাঢ়ি গৈছোঁ বিশেষকৈ আমাৰ মাজত ধনশ্ৰী যিটো চাইকেল ক্লাব প্ৰথম অৱস্থাৰ পৰাই আচুৰ্য বৰপাত্ৰ আছে এজন ব্ৰেণ্ড এম্বেচাডৰ হিচাপে যেতিয়া আমি আচুৰ্যক পাইছোঁ ইতিমধ্যে গোটেই অসমত আৰু ৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰা আমালৈ ফেচবুকত মেছেজ আহিছে মই তিনিটা কথাই ক'ম এক নম্বৰ চাইক্লিংটো খুব কম খৰচত আমাৰ নতুন যুৱ প্ৰজন্মই স্বাস্থ্য ৰক্ষা কৰিব পাৰিব পৰিৱেশৰ প্ৰতি আমি যুঁজিব পাৰিম পৰিৱেশ ৰক্ষা কৰাৰ ক্ষেত্ৰত আমি যুঁজিব পাৰোঁ চাইক্লিং আৰম্ভ কৰক আমাৰ শুভ ইচ্ছা থাকিল আমি ধনশ্ৰী চাইকেল ক্লাব সদায় আপোনালোকৰ লগত আছোঁ ইতিমধ্যে বহু যুবক যুবতী সাইক্লিংৰ প্ৰতি আকৃষ্ট হৈছে একালৰ জনপ্ৰিয় যাতায়াতৰ মাধ্যম চাইকেল আকৌ এবাৰ উভতি আহিছে নৰূপত এইবাৰ শৰীৰ চৰ্চাৰ মাধ্যম হিচাপে চাইকেলক আঁকোৱালি লৈছে আজিৰ চামৰ বহু যুৱক যুৱতীয়ে